শুনিছা? কোৱা। তোমাক তাজমহল দিব নোৱাৰো, ভাল পোৱা কিমান লাগে কোৱা? তোমাক তৰা আনি দিব নোৱাৰো, মৰম কিমান লাগে কোৱা? তোমাৰো যে কথাবোৰ বুকুত খুন্দা মাৰি যায়। তোমাৰ এই অভিমানী কথাবোৰত এক মধুৰ আৱেগ অনুভূত হয় মোৰ বুকুৰ কোণত লাহে লাহে। তোমাৰ কঁপি থকা উজুৰিৰ ৰঙাবোৰে মোৰ বুকুতাকে সুখৰ ঠিকনা। তুমি নজনাকৈয়ে তোমাৰ উশাহবোৰ ঘন হৈ পৰে মোৰ উশাহবোৰৰ সৈতে। অনুৰাগ, মই কি ক'ম কোৱা? এয়া চোৱা, তোমাৰ উপস্থিতিত মোৰ মনৰ গতি বাঢ়িব ধৰিছে ক্ৰমশ। তুমি কোৱা কথাবোৰ লাহে লাহে বাহ লৈছে ৰঙা কলিজাৰ চৌপাশে। বিষণ্ণ সময়বোৰো যেন জোনাকীয়ে কাঢ়ি লৈ যায় তোমাৰ উপস্থিতিত। সেইবাবে তোমাক কওঁ, আজিকালি তোমাৰ উপস্থিতি মোৰ উশাহবোৰত, তোমাৰ হাঁহিটি মোৰ ওঠত, তোমাৰ স্পৰ্শবোৰ মোৰ দেহত। বাহ, বৰ গহীন হৈ গলা যে তুমি। নহয় অ', সঁচাকৈ। এইবোৰ কথাই হেঁপাহবোৰ নতুনকৈ জগাই তোলেও। ভাল পোৱাবোৰ আকৌ বাঢ়ে, আকৌ মৰম দিবলৈ মন যায়। অনুৰাগ, সপোনৰ কথা কোৱা না। কি কম সপোনৰ কথা? তোমাৰ চিনাকি শব্দবোৰে অহৰহ অহা যোৱা কৰি থাকে মোৰ মন মগজুত। মোৰ মনৰ গতিত তোমাৰ মৰমবোৰ গতিৰোধক, ভাল লাগে তথাপিও। মাজে মাজে ৰৈ যাব পাৰোঁ তোমাৰ মৰমৰ কোলাত। শুনিছা অনুৰাগ? ময়ো সপোন দেখো ভাল পোৱাৰ। ৰামধেনু ৰঙৰ সৈতে মিলাই চাওঁ, হাইলাখ একেই জানা। এয়াই হয়তো সফলতা আমাৰ প্ৰেমৰ। বাধাৰ সন্মুখীন হৈও যুঁজি আছো, মৰমবোৰ পুৱাই দিছো মোৰ হৃদয়ৰ পৰা তোমাৰ হৃদয়লৈ, তোমাৰ মোৰ বিশ্বাসেৰে। এৰা, জোনাকীৰ সৈতে দেখা দেখি হলে ঘূৰিলোহেঁতেন। কিমান পোহৰ আছে আমাৰ মনৰ মাজত। তোমাৰ অন্তহীন ভাল পোৱাৰ ঠিকনা মোৰ বুকুৰ সোমাজত। তোমাৰ অভিমানী সুৰেৰেই হয়তো উদযাপন কৰিম তোমাৰ মোৰ প্ৰেমৰ আলাপৰ শুভ মুহূৰ্তবোৰ।